নমস্কাৰ ৰাইজ, কি খবৰ আপোনালোকৰ? স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল আৰ্টিষ্ট লেডিলৈ। ব'লক আজি আমি বনাওঁ ৰঙালাওৰ চব্জি। প্ৰথমতে মই গেছটো জ্বলাই কেৰাহীখন পাতি দিছোঁ। তাৰপিছত মই মিঠাতেল দি এতিয়া মই তেজপাত দি দিছোঁ। অলপমান পিঁয়াজ দি দিছোঁ আৰু কাটি লোৱা ধনিয়া। এতিয়া জলকীয়া আৰু আদা দি দিলোঁ। এতিয়া মই গাৰ্লিক পেষ্ট দি দিছোঁ, বিলাহী দি দিছোঁ আৰু এতিয়া মই হালধি দি দিছোঁ। এতিয়া সোৱাদ অনুসৰি নিমখ মই দি দিম। তাৰপিছত হালধি দি দিলোঁ আৰু আলু মই কাটি লৈছিলোঁ দি দিলোঁ। এতিয়া মই ভালকৈ লৰাই দিছোঁ। অকণমান সময় ঢাকনিখন দি সিজিবলৈ দিওঁ। এতিয়া ঢাকনিখন গুচাই দিলোঁ। এতিয়া মই কাটি লৈছিলোঁ যে ৰঙালাওবোৰ, সেইখিনি মই ঢালি দিলোঁ। এতিয়া হেতা এখন দি ভালকৈ ৰঙালাওখিনি গোটেইখিনিৰ লগত মিলাই ল'ম। এতিয়া যিমান মছলা আপোনালোকৰ দিবলৈ মন দি দিয়ক। জালুক দিছোঁ, গৰম মছলা, লং ইলাচি পাউডাৰ, ৰেড চিলি পাউডাৰ, তাৰপিছত জিৰা পাউডাৰ আৰু যি আছিলে ঘৰত দি দিছোঁ আৰু অলপ অলপকৈ। আপোনালোকৰ যি এভেইলেবল আছে চব দি দিব আৰু তাৰপিছত অলপমান লৰাই দিছোঁ। এতিয়া আকৌ অকণমান ঢাকনিখন দি অলপমান সিজিবলৈ দিওঁ আৰু হৈ গ'ল আমাৰ ৰঙালাওৰ তৰকাৰী। এতিয়া গেছটো অফ কৰি দিওঁ আৰু দাদা হৈ গ'ল। অলপমান ধনিয়া কাটিছিলোঁ মই দি দিলোঁ। এতিয়া খাবলৈ ৰেডি আমাৰ ৰঙালাওৰ চব্জি। থেংক ইউ আপোনালোকে চোৱাৰ বাবে। অহাটো ভিডিঅ'ত আকৌ লগ পাম আপোনালোকক সকলোকে। বাই।